हेलो गाइस, गुड मॉर्निंग। इतना बजे से 5:30 हो से पोहर हवा ना भल्के आम एफाले जाबले गईसो बोले पोहर हो से 5 बजा पूरा अंधार गई इतना खूब ठंडा लगर जन घर गई इतना लगर जनर आम एफाले जा माने अपने भिडिओ तो चाय थक पूरा ठंडा लगे लगर जन घर गई गई अलग अलग पोहर से बैक गई तार पद आम अटो जमगे पा गलो लगरजन घर और आम सारे हेया चाह बनाब इतना ये तो बेसि डांग बेसि सौ ननिबा यू देखी ना बेसि डांगर नागते हे चाह बनाब पूरा ठंडा हेरी जुई खुआबलगिया हाथ एकदम अकरा और ये चाह पोहर एवं हुआ ना पूरा अंधार अलग भल्क पोहर हक तार पद जम जम मान जम धमका हम इतना रो देखाई आसलते इतना चाह बनवा ना ये तो आलू बॉइल कर देखा दी रो यू आलू बॉइल कर आलू तो मानने एट कम जाम इतना आलू तो बॉइल कर लैसे और एफाले गल गरम गरम चाह आम चाह तो खा ल पूरा भल लगे और ला ला इफाले पोहर हो गल अलमोस्ट आम आलूगे हारे आम जा आलू तुले से पूरा बेस बइल कर नलब हाफ बइल हम लगे क्या फुल नागे न ये फुल बइल कर नागे बोले और इफाले पोहर हो गल मोटामुटीगे और पोहर आम जाम ला ला और अक पोहर हक जने तने उठा से जोदा पिंधिसे और पूरा पोहर पोहर हो गल और इफाले आम एन गरम गए प्राय 12 मान टानी से निकी स्टार्ट हल असल माल तो यू कि धरव पारिसे ना कमेन्ट जनक जो एटे धरव पारिसे देखो मेन बस्तु तो देखो तक पा लगे लास्ट अक शिकिल हाथकटा ठंडा इतना पूरा लगे और मैं बसन दिखने भरा दिल और इतना आरम्भ कर मेन जेगाले एकदम एट निर्जन परेशर माजे माजे गई कू ना एक ना गोर छल मानु दोनों एक ना रास्त खाली अक आम तीन प्राणी अटो गई और नीरवते फाके फाके आम आगे गई एक बार निर्जन परेश और इफाले सूर्य उदय हवस्था पूरा हेंगुलिया आकाश देखिए खूब मन तो भल लगे गई है यह बस्तु आसलते बेसिके देख ना मैं सोकाल उठा ना तो देखने पा ना जाए खूब भल लगे आकाशन चाकसन कि सुंदर मैं केमेरा इन भल्क नेदेख आम जी देखी खूब भल लगे देखी और आम इफाले जाबे लगे इफाल अलग आगे गई आम पमगे आम लक्ष्य स्थान मानने सुबंश्री नदी ताते आम बरखी पा मेसिन बरखी आसल मैं कुलदिन पा ना जीवन आज फार्ष्ट टाइम ट्राई कर चम मैं के लगे देखा ना के एक्सपीरियंस तो मैं चाँव अपना देखा अकान चाह आम गई पा लगे फाइनल पासी अकी आम जेगा पाई गल ये आम सुबनशिर नदी मरम और सुबनशिर रातिपुरवेश सुंदर परवेश सौन से नाव सौन और इतना आम तल ले जा खरी लो ये तो चुना कि नजान मैं चम हे कि हम ना आखाली आह एफाले खाली एफाले जा नक इफाले घूरी जागे लगे आक उठी गई पिछर खा नगले तलले गई आसोम तक ना दिया बस्तु तो भल हो जा ना पूरा धुनिया के बान गाँ गाँ पूरा बस्तार माटी भरा गुठी थी आ
সহি যাব নোৱাৰে সহজে ভাল কাম এইটো আৰু আলু সেয়া আলুটো এটা কি কৰিব লাগিব আৰু আজি অহা মেইন বস্তুটোৱে হৈছে এইটো এইটো কি ধৰিব পাৰিছে নাই এইটো কি মেচিন বহি নহয় জানো এতিয়া আমাৰ এই দেখুৱাব কেনেকৈ কি কয় আমি আচলতে ইয়াত আজি বৰশীটো পাবলৈ আহিছোঁ ফাৰ্ষ্ট টাইম আহি এটা ফিলিংছ ল'ম এইটো মেচিন বৰশীটো এনেকৈ বৰশী আজিলৈকে বাই পোৱা নাই আজি ফাৰ্ষ্ট আহিছোঁ তাকে আপোনালোকেও চাব আপোনালোককো দেখুৱাম কামত লাগিলে গতিকে আলুটো লগাই দিব লাগিব নেকি গোটেইটো আলুটো গোটেইটো লগাই দিব লাগিব বাকলটো গুচাই দিব দুটা নি এইটো এটা দুটা বৰশী পাতিব আলুটো মানে কি মিহি কৰি দিব লাগিব ন একদম জোখৰ টোপ এটা বনাই দিছোঁ আৰু দীঘল হৈ যাব ন কিমান দূৰ আছে তোমাৰ এইটো কি শিলগুটি দেখুৱাই দিয়া আকৌ এডাল দীঘল হৈ গৈ থাকিব ন পুৰা দীঘল হৈ যায় পুৰা দীঘল হৈ গ'ল এইটো কি বুলি কয় এইটো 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 লিপষ্টিক দাম এইটো পকাই দিলে হৈ যায় নেকি এইটো পকাই দিলে তোমাৰ চাপি আহিব বৰশীটো কেনেকৈ পকাই এইটো পকাবলৈ হ'লে এতিয়া তাৰমানে তোমাৰ তাত পুৰা হেৰি কৰি থোৱা চাওঁ মানে পকাই দিলে গুচি আহিব মানে কিমান দূৰলৈকে যাব আৰু এই তুমি যিমান দূৰলৈকে দলিয়াব পাৰা মই বেছি দূৰলৈকে নদলিয়াওঁ মই ওচৰতে দলিয়াম কাৰণ এইখন জেগাটো গৰাই হয় আৰু এনেকৈ কৈ মা ষ্টাইলটো বেলেগ মানে তাৰপৰা এতিয়া কি মাছে ধৰিলে কেনেকৈ গম পাব এতিয়া মাছে ধৰিলে খুটিলে গম পাম এজনৰ টানি আছে আপোনাৰ লাগিলে জানো ৰাতি পাতিছিলে ষ্টাইলে বেলেগ পুৰা বৰশীটো ধৰি লৈ দলিয়াই দিয়ে ক'ৰবাত পাইছেগৈ প্ৰায় 30-40 মিটাৰমান আঁতৰত পৰিছেগৈ বৰশীটো কিন্তু এডাল ইয়াতে আছে ইয়াতে এইটো বৰশী ষ্টাইলটো অলপ বেলেগ এইটো টেপ টেপটো ইয়াত শিলগুটিটো আনিবৰ কাৰণে ব্যৱহাৰ কৰে নেকি হয় না হয় আলু গুচাই আছে আৰু সুন্দৰকৈ এইফালে সূৰ্য উদয় হৈছে কিমান ভাল লাগিছে পৰিৱেশটো দেখি আৰু এফালে জুই ব্যৱস্থা কৰি আছে আৰু ছেকেণ্ডটো বৰশী দলিয়াবলৈ গৈছে ৰেডি কেনেকৈ এইটো এইটো কি তেনেকৈ নদলিয়া বেলেগ নি তাৰপৰা এইটো ষ্টাইল অলপ বেলেগ মানে এইটো কি ফ্ৰী নহয় ন ফ্ৰী হুইল নহয় এইটো আছিলে ফ্ৰী হুইল সেইটো মানে দলিয়াই দিলে যিমানটো দূৰত পেলাব লাগে সিমানটো দূৰত পেলাব পাৰে এইটো আকৌ উলিয়াই ল'ব লাগিব বোলে দেখিছে না টানি আছে বোলে টানি আছে ইয়াতে ওলাই আছে ইয়াতে গোটেই ৰছীখিনি থাকে আৰু মাছে টানিলে এনেকৈ গুচি যায় বোলে এই মাছৰ নিচিনাকৈ টানিছে হেনো প্লাষ্টিকৰ ন ৰছীটো বেছি দূৰলৈ নাই যোৱা এই এণ্টেনা উলিয়াইছে এণ্টেনা ছিষ্টেম বেলেগ ন দেখিলে বৰশী দুইটা পাতিলে এতিয়া মাছ লাগেনে নালাগে সেইটো নাজানো মাছৰ কাৰণে অপেক্ষা কৰিব লাগিব আমি অকণমান ৰৈ লওঁ বৰশী অলৰেডি দিয়া হৈ গ'ল এতিয়া মাছ লাগে নালাগে সেইটোহে গম পোৱা নাই ফাৰ্ষ্ট টাইম আজি এটা ফিলিংছ লৈছে ভাল লাগিছে 1 2 এইটো 3 আইঐ
আস্তা পড়ছে মাছ নাই লগা মই আর ঠিকই আছো দে ট্রেনিং লো আছো ট্রেনিং মই চাইন্দা হৈ মই পকাই আছে মই পকাব নাজানিলো ট্ৰেইনিংটো লৈ আছো আহিম আকৌ এবাৰ ধেমাজিৰ পৰা পূৰা আহিম সুদা সুদি মাছ নহয় সৰু সুৰা বস্তু লাপি লোপা বস্তু নাখায় এইবিলাক দিছে না বিস্কুট পাৰেলাইজি বিস্কুট আৰু আছে ইয়াত এইটো বুনিয়া সেইটো লগাই আছে বুনিয়া বুনিয়াটো মানে তোমাৰ বেয়া হৈ গ'ল এতিয়া সেইটো কাৰণে এনেকৈ লগাই চাইছোঁ ধুনীয়াকৈ লাডু কৰি দিব লাগে হিচাপত আৰু কি কি দিয়ে টোপত কেঁচুটোত আহে ন একদম বৰ ধুনীয়া ধুনীয়া খাদ্য কিছুমান দিয়া হয় কপালেহে জানে আৰু আজি উঠিছে নাই এইটো মই চেষ্টা কৰিছো দেই দলিয়াবলৈ মই মাৰিছিলোঁ খালি মাৰিব নাজানিলো বেছি দূৰলৈ নগ'লে শিকিছিলোঁ আৰু এটা বস্তু দেখাম দেই এইটো দেখাত সহজ সহজ লাগে যদি মাৰিবলৈ টান আছে মই এটা বস্তু দেখুৱাম কি হয় মানে ইয়াত আৰু আজি ভাগ্যখন ইমান ভাল নহয় মাছ নাই ফুটিছিলে দুবাৰমান কিন্তু মাছ নাহিলে আৰু ইয়াত এটা বস্তু আছে কি এইখিনি যে দেখিছে এইখিনি পানী আহি আছে পূৰা ওপৰৰ পৰা পানীটো এইখিনি পূৰা পানী ওপৰৰ পৰা আহি আছে এইবিলাক দেখিছে নাই জানো ওপৰৰ পৰা পানীটো আহি ডাইৰেক্ট নদীত পৰিছে সেই পানীটো হেনো ফুটিছিলোঁ ক'ৰ পৰা আহিছে বুলি পানীটো মানে কি এই যিটো আমাৰ ফিচাৰীবিলাক থাকে নহয় ওপৰত ফিচাৰীবিলাকৰ পানী লেভেলটো মানে নদীতকৈ ওপৰত আছে সেই পানীটো মানে নদীয়ে পূৰা টানি আছে টানি থকাৰ কাৰণে এই পানীটো তাৰ ইয়াত পৰি আছে মানে যেতিয়া ফিচাৰী লেভেলটো নদীৰ সৈতে সমান হৈ যাব তেতিয়া নাহে বোলে মই পানীটো ক'ৰ পৰা আহিছে বুলি সোধোঁতে তেনেকৈ কৈছে কিমানখিনি সত্য নাজানো সেইটোৱে হ'ব লাগে মেবি সেইটোৱে হ'ব বুলি ভাবিছোঁ আৰু ইয়াত মাছটো ডাঙৰ ডাঙৰ ঢেৰ ওলায় এই দুদিনমানৰ আগতে পাইছিলে 4 কেজি ওজনৰ কিবা গৰুৱা মাছ নে কি তেনেকুৱা এটা পাইছে আৰু এটা পাইছিলে 12 কেজি 12 কেজি সেইটো কি মাছ আছিলে জানো এই 12 কেজিটো কি মাছ আছিলে 12টো গৰুৱা নেকি অঁ গৰুৱা মাছে পাইছে বোলে 12 কেজিটো তাৰ কিছু ফুটেজ আছে মই দেখুৱাই দিছোঁ চাই লওক আৰু এইটোৱে হ'ল সেইদিনাখন পোৱা মাছটো 4 কেজি ওজনৰ যিটো গৰুৱা মাছ পাইছিলে বুলি কৈছিলোঁ সেইটো মাছটো তাৰ সেই এখন ফুটেজ আছিলে মই দেখুৱাই দিলোঁ আপোনালোকে চালে সেইটো দেখিলে আমি এনেকৈ সামৰি খুতৰি সুগন্ধিক বাই টাটা বাই বাই দি পেলাই আমি ঘৰৰ ফালে যাবলৈ বুলি ৰেডি হৈছোঁ এতিয়া যাওঁ উঠি লওঁ 1 2 3 4 টাটা বাই বাই হৈ গ'ল হ'ব নাই ষ্টাৰ্ট কেইবাৰ মাৰিব লাগিব 1 2 নহ'লে ঠাণ্ডাৰ কাৰণে একদম পূৰা চল তল লৈ আহিবলগীয়া হৈছিলে কিন্তু এতিয়া গৰম উঠিলে ৰ'দ ওলাই গ'ল পূৰা এইখন থৈ দিওঁ অ' আমাৰ অট'খন ষ্টাৰ্ট হ'ল আমি যাওঁ আৰু এনেকৈয়ে আমি ঘৰমুৱা হ'লোঁ আমি তাৰ পৰা টাটা বাই বাই হ'লোঁ মাছ চাছ নাপালোঁ আৰু আজি ভিডিঅ'টো ইমানখনেই আছিলে যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নতুনকৈ অহাসকলে বাই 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 বাই